অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সমগ্ৰ কৃষি অৰ্থনীতিটো আৰু কৃষকসকল বিশেষকৈ নিৰ্ভৰ কৰে নামৰূপ স্থিত ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেশ্যন লিমিটেডৰ ওপৰত। আৰু এই BVFCL-এ সমগ্ৰ কৃষি অৰ্থনীতিটোৰ প্ৰায় উত্তৰ পূৰ্বাঞ্চলত 5,00,000 মেট্ৰিক টন সাৰৰ প্ৰয়োজন হয়, তাৰে প্ৰায় 70% অকলেই BVFCL-এ যোগান ধৰি আহিছে। এই কথাটো আমি সকলোৱে জানো। আৰু এই BVFCL-এ কৃষি অৰ্থনীতিটো কেনেদৰে শক্তিশালী কৰিছে সেয়া অসমবাসী ৰাইজ আৰু উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজ সকলোৱে এই ক্ষেত্ৰত সকলোৱে এই বিষয়সমূহ জানে। BVFCL-ৰ প্ৰথম গোটটো উৎপাদন বন্ধ হৈ গৈছে, স্ক্ৰেপত বিক্ৰী কৰিছে। দ্বিতীয় গোটটোৰ উৎপাদন বন্ধ হৈ গৈছে, স্ক্ৰেপত বিক্ৰী কৰিছে। তৃতীয় গোটটোৱে উৎপাদন লাহে লাহে কিছু পৰিমাণে চলাই আছে, কিন্তু সেই তৃতীয় গোটৰ উৎপাদনৰ জৰিয়তে সমগ্ৰ কৃষি অৰ্থনীতিটোক চম্ভালিব পৰাকৈ সাৰ কাৰখানাটো যে উৎপাদন কৰিব পৰা নাই, সেই কথা বতৰাবিলাক আমি ছাত্ৰ সন্থা, নামৰূপবাসী ৰাইজ, BVFCL-ত কৰ্মৰত বিভিন্ন ধৰণৰ কৰ্মকৰ্তাসকলে এই কথা বতৰাবিলাক কৈ আহিছে। আৰু 2006 চনতে ৰামবিলাস পাছোৱানে সেই সময়ত এটা নতুন গোট স্থাপন কৰা হ'ব, যিটো চতুৰ্থ গোট, সেই কথা ঘোষণা কৰিছিল। 2015 চনত PP মুডত, পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মুডত সেই সময়ত সাৰ কাৰখানাৰ চতুৰ্থ গোট স্থাপন কৰা হ'ব বুলি কেবিনেটত সিদ্ধান্ত গ্ৰহণ কৰিলে, কিন্তু প্ৰতিশ্ৰুতি অনুসৰি কাম কাজবিলাক হৈ নুঠিল। 2019 চনত সদানন্দ গৌড়া, সেই সময়ত সাৰ আৰু ৰসায়নিক মন্ত্ৰী আছিল, তেখেত নামৰূপলৈ আহিছিল। আৰু আমি ছাত্ৰ সন্থাই নিজেই সেই সময়ত আমি জিলা ছাত্ৰ সন্থাৰ নেতৃত্বত আছিলোঁ, জিলা ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদকৰ নেতৃত্বত আছিলোঁ। আমি সদানন্দ গৌড়াক লগ ধৰিছিলোঁ, তেখেতৰ সৈতে গোটেই বিষয়খিনি উত্থাপন কৰিছিলোঁ। আৰু এই BVFCL-এ কেনেকৈ কৃষি অৰ্থনীতিটো শক্তিশালী কৰিছে সেই কথা বতৰাবিলাক আমি সদানন্দ গৌড়া ডাঙৰীয়াৰ সন্মুখত উত্থাপন কৰিছিলোঁ। আৰু তেখেতে কৈছিল যে 3 মাহৰ ভিতৰত ইয়াত চতুৰ্থ গোটৰ কাম কাজ আৰম্ভ কৰা হ'ব। 3 মাহৰ ভিতৰত কাম কাজ আৰম্ভ নহ'ল, আমি পোনে পোনে দিল্লীলৈ গ'লো। দিল্লীলৈ গৈ সদানন্দ গৌড়াক ব্যক্তিগতভাৱে লগ কৰি সেই সময়ত পুনৰ এই কথা বতৰাবিলাক উত্থাপন কৰিলো। তেখেতে ক'লে কাম আৰম্ভ কৰা হ'ব বুলি ক'লে, পৰৱৰ্তী সময়ত গোটেই বিষয়সমূহ হৈ উঠিল। আকৌ লাহে লাহে যেতিয়া আহিলে দেখিলো 100 কোটি টকাৰ ঋণৰ কথা ক'লে, 100 কোটি টকাৰ ঋণেৰে সেই উদ্যোগটোৰ মেৰামতি কামো সম্ভৱ নহয়, চতুৰ্থ গোট কেনেকৈ সম্ভৱ হ'ব। তাৰপিছত লেনো প্লাণ্টৰ কথা ক'লে, আন আন বিষয়সমূহ কথা ক'লে, আৰু এতিয়া শেহতীয়াকৈ দেখিলো সকলোবিলাক কথা বতৰা অসাৰ পৰিণত হ'ল। সেই সময়ত মুখ্যমন্ত্ৰী, সাৰ মন্ত্ৰী, প্ৰধানমন্ত্ৰী, সাংসদগৰাকীয়ে সকলোৱে কৈছিল যে 5,000 কোটি টকা নামৰূপ সাৰ কাৰখানালৈ আহিব, ইয়াতকৈ আৰু ভাল খবৰ নাই। মানুহ উৎফুল্লিত হৈছিল, মানুহে বিশ্বাস কৰি লৈছিল আহিব বুলি। কিন্তু এতিয়া মুলুকত দেখিবলৈ পালো যে সাৰ কাৰখানাটো নীতি আয়োগৰ নিৰ্দেশ অনুসৰি বন্ধ কৰিবৰ কাৰণে এটা অভিসাৰ ৰচনা কৰিছে, আৰু আত্মনিৰ্ভৰশীল ভাৰতৰ নামত অন্য ধৰণে সাৰ উৎপাদনৰ গোটেই কাম কাজবোৰ আৰম্ভ কৰাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে। নামৰূপ সাৰ কাৰখানাটো আচলতে সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ কাৰণে, অসমবাসীৰ কাৰণে, বিশেষকৈ ডিব্ৰুগড় আৰু নামৰূপবাসী ৰাইজৰ কাৰণে এটা হৃদপিণ্ড। ইয়াত কৃষি অৰ্থনীতিটো জড়িত হৈ থকাৰ লগে লগে সেই উদ্যোগটোত নামৰূপৰ বিশেষকৈ খিলঞ্জীয়া থলুৱা লোকসকল তাত কৰ্মৰত হৈ আছে, ডিব্ৰুগড়ৰ থলুৱা লোকসকল কৰ্মৰত হৈ আছে, আৰু অসমীয়া মানুহৰ দপদপনি থকা এটা অনুষ্ঠান আছিল। কিন্তু শেহতীয়াকৈ এই অনুষ্ঠানটোত বহিৰাগত মানুহে আহি বহিৰাগতে দায়িত্ব লাভ কৰাৰ পিছত অনুষ্ঠানটোৰ প্ৰতি তিলমানটো মৰম নাই, কেনেকৈ এই অনুষ্ঠানটো বন্ধ কৰি ইয়াৰ পৰা দায়িত্ব সামৰি যাব লাগে সেই কথা বতৰাতে নিমজ্জিত হৈ থাকিলে। আৰু ইয়াত আচলতে সাৰ পানী যোগোৱা বহু ভিতৰুৱা মানুহ আছে। সেই সময়ত আমি যেতিয়া ছাত্ৰ সন্থাই দিল্লীৰ পৰা সাৰ মন্ত্ৰীক লগ কৰি আহি পেলাই আমি ৰাইজৰ আগত কথা বতৰাবিলাক কৈছিলো, বা এই অনুষ্ঠানটোৰ ভিতৰুৱা কিছুমান মানুহৰ লগত কথা বতৰা পাতিছিলো, তেতিয়াও কিন্তু আমি ছাত্ৰ সন্থা বহুখিনি সময়ত হতাশ হৈছিলো। বিশেষকৈ BVFCL-ৰ লগত জড়িত একাংশ মানুহে আচলতে সেই সময়ত চৰকাৰী কথা বতৰাৰ ওপৰত বেছিকৈ বিশ্বাস কৰি আমি ছাত্ৰ সন্থাই অযথা আন্দোলন কৰা, অযথা কথাবিলাক প্ৰচাৰ কৰা বুলি সেই সময়ত কিন্তু কৈ ফুৰিছিল। সেইসকল ব্যক্তিয়ে এতিয়া কোট সোমাই আছে, বা সেইসকল ব্যক্তিয়ে এতিয়া কি ধৰণে গোটেই বিষয়টো ল'ব, কাৰণ সেই সময়ত আমি কৈছিলো যে কথা বতৰা পাতি কিন্তু এই গোটেই বিষয়টো এটা ধনাত্মক দিশত যে গৈ থকা নাই, এই কথা বতৰাখিনি আমি সেই সময়তে উপলব্ধি কৰিছিলো। কিন্তু সেই সময়তে একাংশ তাৰ ভিতৰুৱা মানুহে শাসকীয় পক্ষৰ লগত লেটিপেটি হৈ, শাসকীয় পক্ষই কোৱা, শাসকীয় পক্ষক তেল মাৰিবলৈ গৈ ছাত্ৰ সন্থাই অযথা আন্দোলন কৰা, ছাত্ৰ সন্থাই এই বিষয়ত সোমাব নালাগে, এনেকুৱা ধৰণৰ লম্পজম্প কৰা মানুহৰ কিন্তু তাত অভাৱ নাছিল। গতিকে এতিয়া সকলোবিলাক জলজল কটকট হৈ পৰিছে। এই চৰকাৰখনে যে অসমীয়া মানুহৰ ৰাইজৰ কথা নুশুনে, নামৰূপবাসী ৰাইজৰ কথা নুশুনে, BVFCL-ৰ দৰে এটা লাভজনক উদ্যোগ, এই উদ্যোগটোক নাইকিয়া কৰিছে,
কৰিছিলে মৰি যোৱা এটা উদ্যোগে এটা লাভৰ মুখ দেখিবৰ কাৰণে যিটো সময়ত সন্মুখীন হৈছে যিটো সময়ত অসম এখন কৃষি প্ৰধান দেশ বুলি কোৱা হয় উত্তৰ পূৰ্বাঞ্চল কৃষিৰ ওপৰত বিশেষকৈ নিৰ্ভৰশীল এই কৃষিৰ ক্ষেত্ৰত বিবেচনা আটাইতকৈ অধিক বৰঙণি যোগাই আহিছে সেই সময়ত কি কাৰণত আচলতে কাৰ অভিসন্ধিত এই উদ্যোগটো বন্ধ কৰি দিবলগীয়া হৈছে এইটো এতিয়া আচলতে লাখটকীয়া প্ৰশ্ন গতিকে আমি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডিব্ৰুগড়ৰ যিগৰাকী মন্ত্ৰী সেইগৰাকী মন্ত্ৰীক লগতে সৰ্বানন্দ সোণোৱাল সকলোকে আমি এটা আহ্বান জনাইছো আপোনালোকৰ যদি সাহস আছে আপোনালোকে প্ৰধানমন্ত্ৰীক সন্মান কৰাই এই নামৰূপ সাৰ কাৰখানাটো কেনেকৈ জীয়াই ৰাখিব পাৰি তাৰ ব্যৱস্থা গ্ৰহণ কৰক এয়া নামৰূপবাসী ডিব্ৰুগড়বাসী অসমবাসী উত্তৰ পূৰ্বাঞ্চলবাসী ৰাইজৰ দাবী কাৰণ এই উদ্যোগটোৰ সৈতে আমাৰ আচলতে আবেগ জড়িত হৈ আছে এই উদ্যোগটোৰ ওপৰত সমগ্ৰ জাতিটো নিৰ্ভৰ হৈ আছে গতিকে এই উদ্যোগটো ৰক্ষা কৰক আৰু যদি ৰক্ষা নকৰে ছাত্ৰ সন্থাই কিন্তু আমি ক্ষান্ত হৈ নাথাকো ইতিমধ্যে আমি গণতান্ত্ৰিক প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছো আজিও ডিব্ৰুগড় জিলাৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই কাৰ্যসূচী ৰূপায়ণ কৰিব আৰু অহা 25 তাৰিখে নামৰূপত ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাই গণবিক্ষোভ কাৰ্যসূচী ৰূপায়ণ কৰিব গতিকে আমি ধাৰাবাহিকভাৱে প্ৰতিবাদ চলাই যাম এই নামৰূপ সাৰ কাৰখানা উদ্যোগটো কোনো কাৰণত বন্ধ হবলৈ দিয়া নহব গতিকে ৰাইজৰ সহায় সহযোগিতা আমি কামনা কৰিছো এই উদ্যোগটো ৰক্ষা কৰিব লাগিব এনেদৰে মৃত্যুৰ মুখলৈ ঠেলি দিয়া যিসকল ব্যক্তি ইয়াৰ লগত জড়িত হৈ আছে সেইসকলো সাৱধান থাকিবৰ কাৰণে আমি আমি নিশ্চিত কৰিছো সৌন্দর্য চর্চার প্রতি আপনিও আগ্রহী নেকি কেবল স্কিনখনেই নহয় স্কিনের লগতে চুলি কুচায়ও সৌন্দর্য নবহয় জানো লগতে হাত ভরি যতনও খুবই প্রয়োজনীয় মুকলি হল জেন আর্ট বিউটি স্টুডিও এন্ড স্পা সালুন যত অ্যাভেলেবল ভিন্ন ফেসিলিটিস স্পা ট্রিটমেন্ট হেয়ার সার্ভিস ওয়াক্সিং প্যাডিকিউর ম্যানিকিউর ফেসিয়াল ট্রিটমেন্ট ব্রাইডেল মেকআপ ফিস প্যাডিকিউর স্টিম বাথ মাসাজ আইলেস নেইল বডি পলিশিং এর লগতে আৰু ভিন্ন ফেসিলিটিস আপনার বাবে গতিকে দেরি কিহর আজিয়ে ভিজিট করক নিয়ার জোনালি বাস্তব ফোর্থ ফ্লোর এবভ কানাড়া ব্যাংক জোরোড গুয়াহাটি যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত